কর্পোরেট দানৰ 70% লাভ বিজেপিৰ, নির্বাচনী আস্থা লাভ করাত দ্বিতীয় পক্ষ। 2022-2023 বিত্তীয় বর্ষত দেশৰ বিভিন্ন ৰাজনৈতিক দলে নির্বাচনী ট্রাষ্টৰ জৰিয়তে 39 জন ব্যৱসায়ী আৰু কর্পোরেট সংস্থাৰ পৰা মুঠ 363 কোটি টকা অনুদান হিচাপে লাভ কৰে। এই অনুদান লাভকারীর তালিকাত শীর্ষত আছে বিজেপি। নির্বাচনী ট্রাষ্টৰ জৰিয়তে 70% অধিক অনুদান নরেন্দ্র মোদী আৰু অমিত শাহৰ দললৈ গৈছিল। এসোসিয়েশন ফর ডেমোক্রেটিক রিফর্মস নামৰ এটা স্বেচ্ছাসেবী সংস্থাই দেশৰ জাতীয় দলসমূহৰ বিভিন্ন কর্পোরেট সংস্থাৰ পৰা লাভ কৰা অনুদানৰ হিচাপ দাখিল কৰিছে, য'ত দেখিবলৈ পোৱা গৈছে 2022-2023 বিত্তীয় বৰ্ষত ব্যৱসায়ী আৰু কর্পোরেট সংস্থাৰ পৰা নির্বাচনী ট্রাষ্টৰ জৰিয়তে বিজেপিয়ে লাভ কৰিছে 259.8 কোটি টকা, যি নেকি মুঠ অনুদানৰ 70.69%। নির্বাচনী ট্রাষ্টৰ অনুদানৰ ক্ষেত্ৰত দ্বিতীয় স্থানত আছে তেলেঙ্গানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৰ দল ভাৰত ৰাষ্ট্ৰ সমিতি। এই খণ্ডৰ প্ৰায় 25% কৰ্পোৰেট অনুদানেই কে চন্দ্ৰশেখৰ ৰাওৰ দল ভাৰত ৰাষ্ট্ৰ সমিতিয়ে লাভ কৰিছিল, যাৰ পৰিমাণ আছিল প্ৰায় 90 কোটি টকা। তৃতীয় স্থানত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ দল ৱাই এছ আৰ কংগ্ৰেছ, আৰু চতুৰ্থ স্থানত আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ আম আদমি পাৰ্টি। আনহাতে অনুদান লাভ কৰাৰ তালিকাত 5ম স্থানতে ৰৈছে কংগ্ৰেছ দল। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।